Bigi. All right, singi bigi. Singi bigi. Good morning. Boat car. Lalu ngai di sini. Hokoluke, good morning. Ki sundor ratipua. Kuli-kuli hoi asa di sini. Kuno dada kuliya thoya hunga de iskulot de. Dada iskulot thoya hunga de. তুমি উলাই এডি হবা দে দে না দেই হয়ে যাব নালে যাও লাটো স্কুলত থৈ আহু গৈ ব্রেকফাস্ট কৰিবলে উলাইছো ইয়া হল আশীর্বাদ আটা ৰুটি আৰু কণি এইফালে দুকাপ কফি আৰু এগ্লাছ পানি ইয়া গণেশগুৰি আহি পালোহি মানুহজনীয়ে চেণ্ডেল ল'ম বুলি ক'লত মোৰো কাম এটা আছিলে সেইফালে দুয়ো গ'লোঁ তেওঁ চেণ্ডেল চাইছে এযোৰ চেণ্ডেল ল'লে তাৰপিছত তেওঁক থৈ পিনে মই আকৌ ডিউটি গ'লোঁ এইডাল এডাল ভিডিঅ' ৰেকৰ্ডিং কৰাৰ কাৰণে মই ষ্টেণ্ড ল'লোঁ এইডাল হাতে হেৰি কৰা যে ষ্টেণ্ডটো আৰু এইটো স্পীকাৰটো এইটো মানে কি নহ'লে চাউণ্ডটো নাহে যে এইটো ডিঙিত লগাই ল'ব লাগিব মানে চাৰ্টত এইটো চাওক খুলি দেখাওঁ এইডাল এইডাল হ'ল আপোনাৰ হাতত লৈ ভিডিঅ' কৰা ষ্টেণ্ডডাল এই ধৰণৰ ইয়াতে এইটো উঠাই দিব লাগিব এইটো উঠাই দিব লাগিব এতিয়া এইডাল অলপ টানি দিলে ওলাই আহে দেখিছে এইডাল হ'ল এতিয়া ভিডিঅ' ষ্টেণ্ড ইয়াতে মোবাইলটো লগাব পাৰি এইটো টানি ইয়াত মোবাইলটো লগাই দিলে হ'ল আকৌ যেতিয়া আহিব এইটো এইটো পেলাই দিলে হ'ল আৰু এইটো ঢিলা কৰা টান কৰা আৰু এই হেণ্ডেলডালতেই আছে আপোনাৰ এইটো ছিষ্টেম মানে এইটো আপুনি এনেকৈ কৰি থিয় কৰাব পাৰে এইটো থিয় হৈ যাব এনেকুৱা থিয় কৰি ৰাখিব পাৰিব বস্তুটো তাৰমানে এয়া দেখিছে কি সুন্দৰ আপুনি এয়া ধুনীয়াকৈ পকেটত লৈ যাব পাৰিব নহ'লে বা আপোনাৰ বেগত লৈ যাব পাৰিব সুন্দৰকৈ গৈ আকৌ শ্বুটিং মানে কিবা ৰেকৰ্ডিং কৰিবলগীয়া হ'লে ইউজ কৰি আপুনি আকৌ থৈ দিব পাৰিব ফল্ড কৰি ভাল পাইছোঁ মই বস্তুটো লৈ ভিডিঅ' বনোৱাৰ কাৰণে লৈ আহিলোঁ এডাল ষ্টেণ্ড আৰু এইডাল এইটো হ'ল স্পীকাৰ এইটো স্পীকাৰত মানে এতিয়া দূৰৰ পৰা আৱাজটো ধুনীয়াকৈ হ'ব নহ'লে আগতে কি হৈছিলে দূৰৰ পৰা আৱাজটো নাহিছিলে মোবাইলৰ নহয় জানো এতিয়া চাওক এতিয়া ধুনীয়াকৈ আহিব এইডাল ষ্টেণ্ড ল'লোঁ মানে অনলাইন শ্বপিং কৰিলোঁ এইটো
স্নেপডিলৰ পৰা, বেয়া নহয়। গতিকে আপোনালোকে যদি ভাবিছে ল'ম বুলি তেতিয়া ল'ব পাৰে স্নেপডিলৰ পৰা। ঠিকে আছে, এতিয়া মানে কেমেৰামেন দূৰৰ পৰা দৰকাৰ নাই আৰু ভইচটো নাহাৰো কোনো চিন্তা নাই, ভইচ আহিব এতিয়া বঢ়িয়াকৈ। আজি ডিউটি যোৱা অলপ দেৰি হৈছে, ডিউটি লাহেকৈ যাম এতিয়া। তাৰমানে হ'ল কি, মই প্ৰথমতে কলেজ মিট গ'লোঁ, তাতে অলপ কাম আছিলে, সেইখিনি কৰিলোঁ। তাৰপৰা মানুহজনীক দেখুৱাইছিলোঁ নহয় আপোনালোকক, মানুহজনীক লৈ অলপ চেণ্ডেল ল'লোঁ কাৰণ তাইৰ কাৰণে নিজৰ ভাল লাগিল। বস্তুকেইটা অৰ্ডাৰ কৰিছিলোঁ, আহি গ'ল সোনকালে। চুলি কাটি মানুহটো অলপ বেলেগ দেখি আছে নেকি বাৰু, ষ্টাইল নোহোৱা হৈ গ'ল। বাৰু একো নাই, গ'ল ইজ গ'ল। ছোৱালীজনীক একেবাৰে স্কুলৰ পৰা লৈ আহিলোঁ, ঠিক ঠাক ঠিক ঠাক। এইটো ঠিক ঠাক, ইমান ওচৰৰ পৰা দেখা মানুহ ধৰিব পাৰিছে, ঠিক ঠাক। কেনেকুৱা লাগিছে ষ্টেণ্ডডাল আৰু স্পীকাৰটো? স্পীকাৰটো মই যে ডিঙিত লগাইছো, কেনেকুৱা চফ ন? ঠিকে আছে। ডাল হ'ল মানে ইয়াৰ যে মই এটা বস্তু দেখুৱাব থাকি গ'ল, এইটো কেমেৰা মানে এইটো মোবাইলটোৰ ওপৰত দেখিছে এইটো বস্তু। ইয়াৰ কাম কি, ইয়াৰ বেক চাইডে এটা চুইচ আছে, হাঁ আমাৰ সোণোৱাই দেখাই দিলে, সেই চুইচটো টিপি দিলে লাইটটো জ্বলি, মানে কেমেৰা কৰা সময়ত ৰাতি যদি আন্ধাৰ হয় তেতিয়াহ'লে আপুনি এই বেক চাইডে চুইচটো টিপি দিলে আপোনাৰ লাইটটো জ্বলি যায়। ইয়াত ডাবল ক্লিক কৰিলে লাইটটো পাৱাৰ বাঢ়ি যায়। মই সঁচাকৈ খুব ভাল পাইছোঁ এইটো, গতিকে আপোনালোকে ল'ব পাৰে স্নেপডিলৰ পৰা। চেলফি ষ্টিক, চেলফি ষ্টিক RS বুলি। আহি পালোহি ডিউটিৰ পৰা, জাষ্ট অলপ আগত আহি পালোহি। তেতিয়াহ'লে এতিয়া একাপ চাহ খাম, অলপ পিছত লাহেকৈ। আজিলৈ আহিছোঁ, কালিলৈ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। সকলোকে বাই, গুড নাইট।